নমস্কার বন্ধু বান্ধবীসকল, পুনৰবাৰ স্বাগতম জনালোঁ আমাৰ এই এডুকেশ্যনেল ইউটিউব চেনেললৈ। আজি কিছু সময় পূৰ্বে নীট ইউ জি 2022 আমাৰ অসমৰ এম বি বি এছ এণ্ড বি ডি এছ কোৰ্চৰ বাবে মেৰিট লিষ্টখন প্ৰকাশ কৰিছে। চ' আজি এইটো ভিডিঅ'ত মই তোমালোকক বিশেষ এখন অকল এটা শ্বৰ্ট ভিডিঅ' হয় বা এটা কুইক আপডেট ভিডিঅ' হয়। মেৰিট লিষ্টখন প্ৰকাশ পালে মই ন'টিফিকেশ্যনটো পোৱাৰ লগে লগে তোমালোকক দিবলৈ চেষ্টা কৰিছোঁ। বহুতে এতিয়া সুধিব আমি মেৰিট লিষ্টখন ক'ত পাম। ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম গ্ৰুপৰ লিংক বা টেলিগ্ৰাম গ্ৰুপত মই আপলোড কৰি দিছোঁ। তাৰে পৰা ইতিমধ্যে বহুখিনি ছাত্ৰ ছাত্ৰীয়ে চাইছে। যিবিলাকে চাব পৰা নাই টেলিগ্ৰাম গ্ৰুপৰ লিংক ডিছক্ৰিপশ্যন বক্সত দি দিছোঁ তোমালোকৰ সুবিধাৰ্থে। বহুতে ক'ব এতিয়া গুগল ড্ৰাইভত কিয় দিয়া নাই, ড্ৰাইভত দিলে বহুতে ৰেষ্ট্ৰিক্টেড পায় বা ডাউনলোড কৰিবলৈ অসুবিধা পায়। চ' সেইবাবে মই টেলিগ্ৰাম গ্ৰুপত আপডেট কৰি দিছোঁ। আৰু আবেলিকৈ মই তোমালোকক কাট অফ ৰিলেটেড ইনফৰমেশ্যনখিনি দি দিম, এইবাৰ কাট অফ কিমানমান যাব পাৰে। চ' যদিহে কাট অফ ৰিলেটেড ইনফৰমেশ্যনখিনিও পাবলৈ বিচাৰা, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ডিছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপৰ লিংক পাবা, তাতেও জইন হ'ব পাৰিবা। আজিলৈ ইমানে, জয় আই অসম।